চন্দনে আপোনাক সকলো ওয়েলকাম জানাইছো মোৰ চেনেল চন্দনস ব্লগ লৈ। সো আজি দেখিছে সগে মই পিছফালে মোৰ বাইক আছে, তো আপোনাক গম পাইছে মই ঘৰত আছো। তো বহুত দিন মই ঘৰত, তো আজি কোনো ব্লগ হিচাপে না ভিডিওটো, মই কেতিয়ামান তাৰমানে আগন্তুক কিছুমান ক'ত তাৰমানে টুৰ কৰিম বুলি ভাবিছোঁ, শ্বিলং কিবা কিবি কিবি যি হয় নাজানো, তাৰ কাৰণে বস্তু কেইটামান, লগতে ভিডিঅ'ৰ কাৰণে এটা ট্ৰাইপড আনিছোঁ, কেইটামান বস্তু কেইটামান আছে, তাৰে এটা আনবক্সিং ভিডিঅ' কৰিম। তো ভিডিঅ'টো যদি চাই ভাল পায় ছাবস্ক্ৰাইব কৰিব চেনেলটো, আৰু উৎসাহ দিব আৰু এটা নতুন এটা ভিডিঅ' বনাবলৈ। সো আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ, কোন দেৰি নকৰাকৈ। তো গাইজ, এইটো হৈছে হাজাৰ্ড ফ্লেচাৰ্ছ বুলি কয়, এইটো তাৰমানে আমাৰ প্লেনিং আছে অলপ, তাৰমানে আমাৰ গ্ৰুপৰ সকলোৰে তাৰমানে শ্বিলং যোৱাৰ, সেইকাৰণে শ্বিলং যোৱাৰ তাৰমানে কি হয় এনেকুৱা ইমান দূৰৰ ৰাইডত কি হয় তাৰমানে অকণমান তাৰমানে হাজাৰ্ড ফ্লেচাৰ্ছৰ প্ৰয়োজন, য'ত চাৰিটা ইণ্ডিকেটৰ ব্লিংকিং হয়। চ' এইটোতে চাৰিটা ইণ্ডিকেটৰ ব্লিংকিং হ'লে কি হয়, ৰাতি ফগ, ৰাতি যদি বাইক চলায় তাৰমানে ইখন বাইকৰ পৰা ইখন বাইকৰ তাৰমানে ব্যৱধানটো মেইনটেইন কৰি ভালকৈ চলাব পাৰি আৰু এক্সিডেণ্ট চেক্সিডেণ্টৰ পৰা বাচি থাকিব পাৰি। চ' এইটো হৈছে চিমটেক কোম্পানীৰ, ইণ্ডিয়ান কোম্পানী হয়, ইণ্ডিয়ান ব্ৰেণ্ড হয়, এইটো হাজাৰ্ড ফ্লেচাৰ্ছ হয়। এইটোৰ প্ৰাইচ হৈছে আপোনালোকে 699 প্লাছ, আপোনালোকে আমাজনত চেক আউট কৰিব পাৰে, লিংক ডেছক্ৰিপশ্যনত দি দিম যদি আপোনালোকে বিচাৰে। তো এইটো চিমটেক কোম্পানী হয়, প্লাগ এণ্ড প্লে হয়, ইয়াৰ কোনো ধৰণৰ তাৰমানে ৱাইৰিং কাটিং এইবোৰ তাৰমানে একো কৰিব নালাগে, ডাইৰেক্ট আপুনি এই প্লাগ দিছে, এইটো চাওক, এই প্লাগ এণ্ড প্লে কৰিব লাগে, হেডলাইট খুলি সকলোৱে নিজেই পাৰে, আৰু এইটো হ'ল ছুইচ যাৰ সহায়ত তাৰমানে অন অফ কণ্ট্ৰল কৰিব পাৰি সেইটোৱে। আৰু ইয়াত এডাল এনে জাম্পাৰ দিয়ে, এই জাম্পাৰডালে তাৰমানে কি আপোনালোকে ছুইচ য'ত ছুইচৰ বক্স খুলি তাত তাৰমানে জাম্পাৰডাল ইনষ্টল কৰিব লাগে, ইজি হয় বহুত। এইটো যদি ইনষ্টলেশ্যনৰ যদি প্ৰচিডিউৰ যিটো সেইটো যদি লাগে মই ভিডিঅ' এভেইলেবল কৰিম আপোনাক ক'ব। তো ছেকেণ্ড বস্তুটো হৈছে তাৰমানে মই এইটো ভিডিঅ' যিহেতু এটা এটা ইনে বনাই থাকোঁ, তাৰে কাৰণে এটা বনাইছোঁ। এইটো হৈছে আপোনাৰ এডফিছ, এইটো চাইনিজ কোম্পানী, ট্ৰাইপড হৈছে, গৰিলা ট্ৰাইপড হয়, চিম্পল আপোনাৰ এইটো আমাজনত ফ্লিপকাৰ্টত এভেইলেবল হৈ যাব আপোনাৰ 400-500 টকাৰ ভিতৰত। এডাল ট্ৰাইপড হ'ল যোনটো ইয়াৰ হেড হয়, এইটো চাওক ওচৰৰ পৰা, এইটো 360 ডিগ্ৰী ৰোটেট কৰিব পাৰি আপোনালোকে এনেকৈ, আৰু অতি চিম্পল হয়, লগতে এটা মোবাইল হোল্ডাৰো এভেইলেবল কৰায় তেওঁলোকে কোম্পানীৰ ফালৰ পৰা। তো মোবাইল হোল্ডাৰ এইটো হ'ল, এইডাল হ'ল ট্ৰাইপড, চাওক ফ্লেক্সিবল, বহুত ফ্লেক্সিবল, আপোনালোকে য'তে ত'তে এইডাল ইনষ্টল কৰিব পাৰিব আপুনি সুবিধামতে, ৰিলছৰ পৰা ধৰি ভিডিঅ'ৰ পৰা ধৰি সকলো কৰিব পাৰিব এইডালৰ জৰিয়তে। প্লাছ এইডালক আপুনি মোবাইলৰ যদি লগাই ল'ব বিচাৰে মোবাইলৰ কাৰণে, তেনেহ'লে এইডাল চিম্পল, ইয়াত স্ক্ৰু দিয়া আছে, ইয়াত ইনষ্টল কৰিব পাৰিব এনেকৈ, মই দেখুৱাই আছোঁ। এনেদৰে ইনষ্টল কৰিব পাৰিব আৰু এইটো 360 ৰোটেট কৰিব পাৰিব আপুনি, একো অসুবিধা নাই, আৰু ৰফ এণ্ড টাফ হয়, য'তে ত'তে অকণমান পৰিলেও তাৰমানে একো নহয়, ডিউৰেবিলিটি ভাল তাৰমানে। চ' এইডালৰ সহায়ত আপোনালোকে পাৰিব, মই ইয়াৰো লিংক দিম আমাজনত, আপোনালোকে চাব পাৰিব। চ' এই দুটা বস্তু কিনাৰ মেইন তাৰমানে উদ্দেশ্য এটাই, তাৰমানে আমি তাৰমানে এইডাল কিনিছোঁ মোৰ যেনে ভিডিঅ' চিডিঅ' বনাবলৈ, ইমান বাহিৰত ঘূৰি ফুৰা হয় তাৰ বাবে, আৰু নেক্সট মোৰ যোনটো চিমটেকৰ এইটো হয়, যোনটো এইটো বস্তু কিনিছোঁ, আমি ৰাইডত যাম বুলি ভাবিছোঁ আমাৰ লগৰখিনিৰ লগত, আৰু 10-15 দিনৰ পিছত তাৰ ভিডিঅ' পাব। তো তাৰ কাৰণে এইটো কিনিছোঁ, তো কেনেকুৱা হ'ব আপোনালোকে ক'ব জনাব এবাৰ। আৰু মোৰ ফ্ৰেণ্ড মানস, এয়া মানসে মোক এভেইলেবল কৰাইছে বস্তুকেইটা, আমাজনত ডেছক্ৰিপশ্যনত লিংক দিম দুটাৰে, আপোনালোকে চেক আউট কৰিব পাৰে যদি বিচাৰে। চ' ইমানেই, ভিডিঅ'টো ব্লগ টাইপ নহয়, যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক শ্বেয়াৰ এটা কমেণ্ট কৰি দিব। চ' আজিলৈ বাই বাই, টাটা, জয় ৰাখক। চ' আফটাৰ ইনষ্টলেশ্যন কৰাৰ পিছত ৰিজাল্ট এইটো হৈছে, চাওক মোডটো বেলেগ বেলেগ আছে, মোডটো দেখুৱাইছোঁ মই, চাওক এইটো বেলেগ এটা মোড,